চেনেল ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ মোৰ ভিডিঅ'বোৰ চাই আপোনালোকে নিশ্চয় ভাল পাব। আৰু মই এইকেইদিন ভিডিঅ' ভালকৈ বনাবলৈ পৰা নাই আৰু ভাবিলোঁ আজি ভিডিঅ' এটা বনাই দিওঁ, কাৰণ আজি আমাৰ ডায়েটত যিহেতু ৰঙালী বিহু আছে, সেইটো কাৰণে এটা স্মৃতি হিচাপে থাকি যাওক বুলি এটা ভিডিঅ' বনাওঁ বুলি ভাবিলোঁ। আৰু ভাটিবেলা মোৰ যিহেতু দেৰটাৰ পৰা এক্সাম আছে, সেইটো কাৰণে বিহু বেছি সময় থাকিব নোৱাৰোঁ। যিমানখিনি সময় থাকিব পাৰোঁ তাৰে অলপমান ভিডিঅ' কৰি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আমাৰ ডায়েটতনো কেনেকৈ ৰঙালী বিহু উদযাপন কৰা হয়। নাচিম বুলি কিন্তু বহুত ভাবিছিলোঁ, কিন্তু বহুত হেঁপাহো আছিলে, কিন্তু নাচিব নোৱাৰিলোঁ। কাৰণ এক্সাম আছে, যিহেতু এক্সাম নথকা হয়তো নাচিলোৱে হয়। আৰু তাৰ আগতে মই এটা ৰেচিপি বনাইছিলোঁ কালি, মিছা মাছৰ পকৰি বনাইছিলোঁ। সেইটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। ৰেচিপিটো আপোনালোকক শ্বেয়াৰ কৰিম, ভাল লাগিলে আপোনালোকে এবাৰ ট্ৰাই কৰি চাব। তেন্তে বলক ভিডিঅ'টো আগলৈ চাই যাওঁ। এইকেইটা হৈছে মিছা মাছ, ভালকৈ ধুই লৈছোঁ। আৰু এইফালে পিঁয়াজ, জলকীয়া, মছলা পিচি লৈছোঁ। আৰু এইটো হৈছে বেচনৰ পেকেট। মই এতিয়া বনাবলৈ লৈছোঁ মিছা মাছৰ পকৰি। প্ৰথমতে মিছা মাছকেইটা ভালকৈ ধুই লৈ তাত পিঁয়াজ, জলকীয়া আৰু মছলাৰ ভিতৰত আপোনালোকে জালুক জিৰা পিচি দিব পাৰে। আৰু তাৰপিছত হালধি, নিমখ গোটেইখিনি মিক্স কৰি তাৰপিছত লাহে লাহে অলপ বেচন দি সানি থাকিব লাগিব। এনেকৈ বেচন অলপ দি সানি থাকিব লাগিব। এইখিনি ধুনীয়া মিহি হৈ যাব লাগিব। গোটেই বস্তুখিনি সানি গোটেই বেচনখিনি লাগি যাব লাগিব। আৰু এতিয়া খানা হৈ গ'ল। আৰু এতিয়া চাওক, এনেকৈ সৰু সৰুকৈ লাডু বা পিঠা নিচিনা আপোনালোকে যেনেকৈ বনাব বিচাৰে তেনেকৈ বনাব পাৰিব। আৰু এনেকৈ কৰি লৈ তেলত ভাজিলেই হৈ যাব। মই এনেকৈ এতিয়া তেলত ভাজিম। তেলত দিয়াৰ লগে লগে ৰঙা পৰি আহিব। যিহেতু মিছা মাছ তেলত দিয়াৰ লগে লগে ৰঙা পৰি আহে, সেইটো কাৰণে পকৰিটো ৰঙা হৈ আহিব। এনেকৈ বনাই খাই ভাল লাগে। আৰু আপোনালোকেও এনেকৈ খাব বিচাৰে যদি বনাই খাব পাৰে। ভিডিঅ'টো কেনেকুৱা পালে জনাব, এই ৰেচিপিটো কেনেকুৱা পালে জনাব। যদি কোনোবা বনাব বিচাৰে বনাই খাব পাৰে। এনেকৈ ধুনীয়াকৈ টান হৈ যোৱালৈকে মমৰীয়া হোৱালৈ ভাজি থাকিব লাগিব। এতিয়া মোৰ বনাই হৈ গ'ল পকৰি, মিছা মাছৰ পকৰি। কেনেকুৱা দেখিছে জনাব।
নুসুধিবা তোমাৰ মৰম আছে কিমান সাগৰৰ পানী যিমান নুসুধিবা প্ৰেম সাগৰৰ মন আছে কিমান সাগৰৰ পানী যিমান হারিতে ঘুরাবলৈ চৰাইৰ যাবনে উৰি যাবনে উৰি যাবনে উৰি যাবনে নুসুধিবা তোমাৰ মৰম আছে কিমান সাগৰৰ পানী যিমান নুসুধিবা প্ৰেম সাগৰৰ কিমান কিমান সাগৰ